Hey guys, welcome back to my video. Tuh, apalagi ya, kamu udah mau saya lihat, saya mau asuh tes pro, ठीक আছে? Tuh, ATM mau tes pro apa? Ya, asuh locking pro karena, atau tes pro apa? Mau bahu dua hari, mana 100 km cross koi lu. Kira tadi mau video mau naik kan, mana ki all of gasa, mian bahal langsung, ठीक আছে? Hekan mau bilu, ya tadi video tuh mau naik langsung ya. Tuh, apalagi sok back side kan mau jarak aja, guys. Atau ini kan nanti hal base tadi boleh. Tuh, asal mana koi lu base tadi boleh, kau sih? Tuh, base tadi boleh, kau amak base tadi kori, base tadi boleh, kau lihat aja no. Kini mana jaga nanti base tadi boleh, kau sih? ঠিক আছে? Tuh, mana kita guys locking pro, atau mau jaga asuh saja. Rasta, ঠিক আছে? Tuh, video rasta lagi saya ada mana buat besi moza video hobo gue sih, atau misalnya sok kim moza ada place gue itu site, atau mana bekal atau moza moza kayak sih, bro, udah kayak gitu. Terus finally hima gopur pake gue tuh, mana gopur aja kan tuh, mana besi dunia baru back side sok nih guys, kute, bu full itu ki full full gue. Kohua full tuh sok mana kiman besi dunia hoy. Tuh mana esar aja kan tuh, bahu besi ya dunia mana, aru agol aru ini aja kan asem mana, tuh mana mau ikut dekhi mana bahu besi itu mahal lagi sih, aru sok full kute, itu aru agol aja bahu dolar kenyu kuasa. Mana kisman kisman aja kan, ini kuah no apalagi dunia mau kosa mau unah kepo ekor asu, di tuh mana apa nih bisa kuyu mana pahar ya aja mana pahar sih sade sade full sok, kaya pahar lah sih agol full dekhi sih mau zoom kuyu dekhi disu. Tuh iya agol sok mana kit মানে মূল লগতে বাইকখনো গুটে ঘোড়া নিছিনা হৈছে মানে বাইকো একদম মানে ডেঙা পৰা আহি আপোনাক একদম উনছলে পামেতি আৰু তো মানে বহুত বেছি মজা লাগিছে এনেকে রাইড কৰি ভাল লাগে তো হালে আহি থাকিব এনেক আমি খালি চাই থাকিব কিন্তু মানে এটা আপোনাক সাপোর্টটো বহুত বেছি দরকার মানে আমি ইয়াৰ আহি পুৰা 10 মিনিট 20 মিনিট মান আমি বহুত টাইম ৰলো ভিডিঅ দেখো মানে আপোনাক তো জায়গাটো ইমানে বেছি দুনিয়া বহুত টাইম ৰলো মানে আপোনাক দেখাও পৰা নাই কি বহুত বেছি দীঘল ভিডিঅ হৈ যাব তো এটা বলো একদম ৰৈ কি আপোনাক আগলে যাম আগত গৈ মানে কি ঢলপৰ ডব আছে কামটা আছে তাৰ পাছত গৈ থাকিম আৰু আৰু মানে গৰমৰ মানে ইমানেই বেছি কষ্ট ন গাইছ মানে মানুহৰ বিলাই আছে কেনেকুৱা হৈ গৈছো তো সেইকাৰণে অলপ ছাপৰ্ট আপোনালোকে কৰিব যাতে এনেকুৱা কষ্ট আমাৰ মানে সফল হয় ঠিক আছে তো এতিয়া বলক ক'ৰবাত ৰ মানে বহুত বেছি গৰম ঠাণ্ডা ঠাণ্ডা খাই ৰ হয় নেকি বহুত এটা কথা কওঁ দেই মানে আপনে ভাবে যে ৰাইড মানে বস্তুটো মানে ৰাইড আৰু বাইক চলোৱা হয় কিন্তু ৰাইডৰ যিটো যিখিনি ৰাইড কৰে সেইখিনিহে অনুভৱটো গম পায় যে কেনেকুৱা কষ্ট ডিম্বুৱে বা প্ৰথম কৈছে সিও এতিয়া গম পাইছে যে ৰাইডৰ মানে ৰাইডৰ কষ্টটো বহুত বেছি কষ্ট দেই মাজি গম পাইছে গৰম দিনত বহুত দিগদাৰ মানে এতিয়া আমি মানে 200 কিলোমিটাৰ অলৰেডি বাইক চলাল 200তকৈ বেছি হ'ব তো বলক আৰু জেগা আছে দেখাম দেখাম বলক আমি ভাবিছিলোঁ কি সেইখনে ভাল জেগা আছে আৰু আগলৈ ইমান ভাল নাই তো মানে এই জেগাটো চাওক না তলত চাই ৱাও কি বেছি ধুনীয়া এইফালে জেগা তো মানে সেই ৰাস্তাটো এনেকৈ আহি এফালে গৈ আগত গৈছে বলক মই আগত গৈ আপোনালোকক দেখাই আছোঁ তো মানে এনেকুৱা জেগাত আহিলে মই বহুত বেছি ভাল লাগে তো এবাৰ চাওক আগত গৈ মই আপোনালোকক দেখাই দিছোঁ ঢলপুর সারি আইছো মানে কি তেল মানে ইমানে শেষ হয়ে গেল মানে তেল ফুল টাঙি করে আনছিল ঘর তো মানে তেল শেষ হয়ে গেল ডিফু বিচাৰি বিচাৰি মানে বহুত দেৰি হ'ল যেনে তেনে পাইছোঁ তাক ডিফু তো মানে ইয়াৰ বহুত সন্দেহ হৈছে তেনে পাইছোঁ আৰু আপোনালোকে হৈছে মোৰ চোলাটো কেনেকৈ চেঞ্জ হ'ল তো মানে কি মই আমাৰ দেউতাৰ মামাৰ ঘৰ আছিলে মামাৰ ঘৰত কাপোৰ চাপোৰ চেঞ্জ কৰি একবাৰ ফ্ৰেছ হৈ আহিছোঁ তো এতিয়াৰ পৰা ভিডিঅ'টো একদম মজাকৈ চাইছোঁ এতিয়া বোলো তেলটো ভৰাই লওঁ তেলটো ভৰাই একদম মানে আৰু 17 কিলোমিটাৰ আছে লখিমপুৰলৈ পটকৈ মানে কিবা পামগৈ ওলাই যে তেলটো ভৰাই লওঁ সেইকণ সময়ত আপোনালোকে ছাবস্ক্ৰাইবটো কৰি দিয়ক আৰু মানে মেইন কথাটো হ'ল কি আমাৰ হাতত কেছ নাই ঠিক আছে তো মানে বাটে বাটে পাইছোঁ কিছুমান দেখোঁ তো মানে অনলাইন নহয় ইয়াত প্ৰায় মানে অনলাইন নহয় ঠিক আছে এতিয়া মানে কি তেলটো ভৰাই কাৰণে এতিয়া সাহসটো আহিলে আৰু ভয় লাগি আছিলে তো মিটাৰটো দি থাকিলে অলপ ভাল লাগি থাকে বাইকাৰসকলে গম পাব যিসকলে বাইকাৰ গম পাব মিটাৰটো থাকিলে একদম ভাল লাগে তো এতিয়া টেনচন ভৰাই ল'লোঁ এতিয়া বলো একদম গৈ থাকোঁ আৰু আহি মই পালোঁ এটা ভুকুল এটা জেগা মানে যিটো জেগা মানে কি পাহাৰৰ একেবাৰে ছাইডত মানে কি এটা জেগা চাওক মজা জেগা গোটেই অৰুণাচল ফিলিং মানে ইয়াত আহিলে অৰুণাচল নিচিনা নাই মই যে আপোনাক কওঁ যে মই অৰুণাচল পালোহি আপোনালোকে বিশ্বাস কৰিব মানে ইমানেই বজাৰ জেগা এইটো পাহাৰ এইটো ছাইডত লাগি আছে এইটো পাহাৰ তো কি হয় নাজানো গৈ থাকোঁ এনেকুৱা জেগাবোৰ ঘূৰি মই বহুত বেছি ভাল পাওঁ মানে ভাল লাগিছে আৰু চাওক মানে কি মজা এটা পৰিৱেশত ৰৈ আছোঁ তো এতিয়া একদম আগত যাম তো এতিয়া ক'ত যাম আমি ডাইৰেক্ট নৰ্থ লক্ষীমপুৰ এই নৰ্থ লক্ষীমপুৰ যাম তো তাতো কোনোবা লগৰ আছে চিনাকি আছে তাত গৈ কথা পাতিম ঠিক আছে তো চাই থাকিব ভিডিঅ'টো মজা হ'ব গৈছে বলক বাইকখনৰ বা লুকটো আপোনালোক মই দেখাই দিছোঁ তো বাইকখন একদম পুৰা মজা এটা লুক পৰি আছে আৰু এইফালে এখন পাহাৰ আছে একদম কাষতে মানে তো বোলো আগলে আৰু মজা জেগা দেখিম দেখাই গৈ আছোঁ আপোনালোকক
তো গাইস আমি আহিছো মানে একদম অরুণাচল একদম মাজদি আহিছো ঠিক আছে তো মানে কি বেলেগ রাস্তাও যাব পারি কিন্তু আমি ভাবিলো কি অরুণাচল আমি দেখা নাই যেতিয়া অল্প চাই যাও তো একদম মাজদি আহিছো আর মানে জায়গাটো বহুত বেশি ধুনিয়া মানে ভবাতকো মানে বহুত বেশিয়ে ধুনিয়া হয় মানে মই আগতে ভাবিছো আর সেইফালে চাক রেল গৈ আছে মানে বহুত বেশি এটা মজা ভিউ আর ইফালে দেখিছে এখন পাহাড়ে হয় মানে এতিয়া ওলোৱা নাই কিন্তু এখন বহুত ডাঙৰ এখন পাহাড় আছে অরুণাচল পাহাড়খন যাক লক্ষীমপুৰ সোমালো তো এটা বাটে বা মন্দির পাশো দুর্গা মন্দির সব মানে কি বহুত বেশি ধুনিয়া লাগছে আগলে তো এফালে পানি এনেকে এফালে বাদ আছে তো বহুত বেশি ভাল লাগছে তো সোমাবো এটা মানে দেরি হয়ে যাবো সোমালে তো ইয়ারপরে ভাল লাগছে চাই চাওক আমি যত আছো তো পালো সি তো মানে আগর জেলা এটা কাম এটা আছে ঠিক আছে তো কাম তো করে যাম মানে আমি এটা ইয়ার না থাকো আমি আকো যাম কিবা জায়গা আসলে আমি পাহরি গেলো বারো তো আগর জায়গা এটা থাকিমগে তো আজিপা আজি মানে ভিডিওটি ইমানে শেষ করবো মানে কি আকো বেলেগ একটা ভিডিও লগ পাম ঠিক আছে বেলেগ বেলেগ জায়গা ফুরিম তো আজি ভিডিওটি ইমানে লগ পাই আছো আপনি আর একটা কথা বাইকখানে মানে বহুত বেশি কষ্ট পাইছে মানে সার্ভিসিং দিব হয়ে গেলকে মানে চলাই চলাই তো বহুত বেশি কষ্ট হয়েছে বাইকখানের